মই আপোনালোকক দেখাই আছোঁ এয়া বগৰী দেখিছে আৰু এইখিনি বগৰী দিছিলে মোক সুস্মিতা বাই ভিডিঅ' চিডিঅ' দেখিয়ে থাকে চাগে আপোনালোকে টিউশ্যন লগতে যাওঁ যে সেই বাজনীয়ে দিছিলে এতিয়া এইখিনি মই ধুই লৈছোঁ আৰু মই এইখিনি আচাৰ থ'ম বুলি ভাবিছোঁ বগৰী আচাৰ গুড় দিয়া সেইকাৰণে এইখিনি মই আজি ৰ'দত দিম ভালকৈ ধুই মেলি এইখিনি এতিয়া মই ভালকৈ ধুই লৈছোঁ এতিয়া এই বগৰীখিনি খৰাহিটোত টুকি ল'লোঁ টুকি লৈ মই এই ডলাখনত এতিয়া পানীখিনি নিয়ৰ হ'বলৈ দিম তাৰপিছত মই ৰ'দত এইখিনি আজি আৰু কাইলৈলৈ দুদিন ৰ'দত দিম আৰু তাৰপিছত মই আচাৰখিনি বনাম এতিয়া এইখিনি মই ৰ'দত দি দিছোঁ আৰু এতিয়া বনাব লৈছোঁ মই বগৰী আচাৰ আৰু বগৰী আচাৰ কাৰণে এইখিনি হৈছে পাঁচফোৰণ তাৰপিছত এয়া শুকান জলকীয়া আৰু মিঠি গুটি অলপ বেছি নহয় বেছিকৈ দিলে তিতা হ'বও পাৰে আৰু এইখিনি মই এতিয়া বগৰী আচাৰ কাৰণে মানে এইখিনি গোটেইখিনি লগতে এইখন কেৰাহীত ভাজি ল'ম এতিয়া আৰু এইখিনি লৈছোঁ মই কাটি থোৱা গুড় অলপ অলপ মিহিকৈ লৈছোঁ এইখিনি শুকান জলকীয়া এইখিনি মই ঠাৰিখিনি এৰুৱাই ল'লোঁ আৰু পাঁচফোৰণখিনি মই আগতেই দি ল'লোঁ তাৰপিছত এতিয়া মই শুকান জলকীয়াখিনি ইয়াত দি দিছোঁ তাৰপিছত অলপ গেছটো বঢ়াই দিম মই তাৰপিছত এইখিনি মই হিলাই থাকিম এইখিনি অলপ ৰোষ্ট কৰি দিম তাৰপিছত ঠাণ্ডা কৰাৰ পিছত মই এইখিনি মিক্সিত দি গুড়ি কৰিম আৰু এইখিনি দেখিছে আপোনালোকে এইখিনি ভালকৈ ৰঙচুৱা হৈ গ'ল শুকান জলকীয়াকেইটাও ভালকৈ শুকান হৈ গ'ল ৰঙচুৱা হৈ গ'ল আৰু এইখিনি মই এতিয়া অলপ ঠাণ্ডা হ'বলৈ এই ডিছখনত কাঢ়ি ল'ম এইখিনি মই কাঢ়ি ল'লোঁ তাৰপিছত এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দি মিক্সিত মই এইখিনি গুড়ি কৰি ল'ম এইখিনি এতিয়া মই গুড়ি কৰি ল'ম ইয়াত এইখিনি মছলা গুড়ি হৈ গ'ল তাৰপিছত মই বগৰীখিনি এতিয়া বনাবলৈ লৈছোঁ আৰু ইয়াত দিছোঁ এতিয়া মই মিঠাতেল এইখিনি অলপ সৰহকৈ দিছোঁ বগৰীখিনি চাই মেলি মই মিঠাতেল দিছোঁ ইমানখিনি এতিয়া তেলখিনি পকি গৈছে তাৰপিছত মই এতিয়া দিম বগৰীখিনি এইখিনি বগৰী মই ইয়াত লাহে লাহে দি দিম এইখিনি মই এতিয়া লৰাই দিছোঁ অলপ সময় এইখিনি মই লৰাই থাকিম এতিয়া মই এইখিনি নিমখ দিম আৰু এতিয়া মই তাতে নিমখখিনি দি দিছোঁ এয়া দেখিছে এতিয়া মছলাখিনি মই গোটেইখিনি দি নিদিওঁ অলপ দিম আৰু অলপ পিছত দিবলৈ থ'ম এইখিনি মই মছলা দি দিলোঁ
এইখিনি মই অলপ সময় সিজাই লোৱাৰ পিছত এতিয়া ইয়াত দিম মই এই গুড়খিনি ইয়াত দি দিম। দেখিছে এয়া মই গোটেইখিনি দি দিয়া নাই, প্ৰথমতে মই চাই ল'ম গলি যোৱাৰ পিছত কিমানখিনি জোখত লাগে গুড়। যদি দৰকাৰ হয় মই এই গুড়খিনি দিম, যদি দৰকাৰ নহয় মই এইখিনিয়ে মিলাই সানি দিম। এয়া গুড়খিনি গলি গ'ল, আপোনালোকে দেখিছে, আৰু ৰংটো ধুনীয়াকৈ উঠিছে। এনেদৰে বগৰী আচাৰ আপোনালোকেও বনাই খাব পাৰে, বেলেগ সোৱাদ হয় খাবলৈ। আৰু ৰুটিৰ লগত বা ভাতৰ লগত অকণমান লৈ খাব পাৰে। এইখিনি দেখিছে, খাবলৈ সোৱাদ হয় বহুত। আৰু এইখিনি অলপ এনেদৰে মই থৈ পিছত মই কাঢ়ি থ'ম ঠাণ্ডা হ'বলৈ, তাৰপিছত মই বৈয়ামত ভৰাই থ'ম। এইখিনি তেনেই উজু, আগতে খালি মছলাখিনি অলপ ৰেডি কৰি ল'লে হ'ল। এয়া দেখিছে বগৰী আচাৰ অলৰেডি হৈ গ'ল। এয়া আৰু এইখিনি বগৰী আচাৰ এতিয়া মই বটলত ভৰাম, ঠাণ্ডা হৈ গ'ল যিহেতু, এতিয়া এইখিনি ডাঠ হৈ গ'ল গুড়খিনি। বগৰী আচাৰ ৰেডি মোৰ। এয়া চাওক।